এনেকে কেতিয়াবা বান্ধি দিছে জীৱনৰ এক কৰুণ প্ৰতিচ্ছবি জীৱনৰ এক কৰুণ প্ৰতিচ্ছবি মই দেখুৱাবলৈ ND24 দৰ্শকক দেখুৱাবলৈ আজি মথুৰাপুৰ গেলগেলি অঞ্চলত উপস্থিত হৈছোঁহি। চৰাইদেউ জিলাৰ মথুৰাপুৰ গেলগেলি অঞ্চলত এগৰাকী যুৱকে কিদৰে দুৰ্বিষহ জীৱন কটাবলৈ বাধ্য হৈ পৰিছে। একমাত্ৰ যুৱকজনৰ নিৰাপত্তাজনিত কাৰণত তথা ঘৰখনৰ পৰিয়ালৰ ব্যক্তিসকলৰ নিৰাপত্তাজনিত কাৰণত মাতৃয়ে বাধ্যত পৰি যুৱকজনক এটা কোঠাত বন্ধ কৰি হাত ভৰি বান্ধি থ'বলৈ বাধ্য হৈ পৰিছে। মই কোঠাটো সামগ্ৰিকভাৱে ভিডিঅ' জানিছোঁ দেখাবলৈ অনুৰোধ জনাইছোঁ। এইটো কোঠাত আচলতে 20 বছৰীয়া এগৰাকী যুৱকক বাধ্যত পৰি মাতৃগৰাকীয়ে ইতিমধ্যে হাত আৰু ভৰি বান্ধি থ'বলৈ বাধ্য হৈ পৰিছে। মই কিছু দৃশ্য ND24 দৰ্শকক মই দেখুৱাবলৈ চেষ্টা কৰিম। আচলতে জীৱনৰ কৰুণ প্ৰতিচ্ছবি, এইটো সঁচাই আচলতে কৰুণ প্ৰতিচ্ছবিখন এনেদৰে আচলতে যুৱকজনক পৰিয়ালে বাধ্যত পৰি ভৰিত বান্ধি থ'বলৈ বাধ্য হৈ পৰিছে। আৰু এক আচলতে চাবলৈ গ'লে কৰুণ প্ৰতিচ্ছবি, মোৰ ক'বলৈ ভাষা নাইকিয়া হৈ গৈছে। আচলতে আজিৰ তাৰিখত মাতৃয়ে বাধ্যত পৰি একমাত্ৰ নিৰাপত্তাজনিত কাৰণত একমাত্ৰ পুত্ৰক এনেদৰে বান্ধি থ'বলৈ বাধ্য হৈ পৰিছে। বিভিন্ন সময়ত আমি জানিবলৈ চেষ্টা কৰিছিলোঁ, বিগত 5 বছৰ বয়সৰ পৰাই ল'ৰাজন যুৱকগৰাকী দুৰাৰোগ্যৰ ৰোগত আক্ৰান্ত হৈছিল আৰু বিভিন্ন অঞ্চলত তেওঁলোকে চিকিৎসা সেৱা আগবঢ়াইছিল যদিও কোনো সুফল নোপোৱাত ইতিমধ্যে বাধ্যত পৰি মাতৃগৰাকী যুৱকজনক হাতে আৰু ভৰিয়ে বান্ধি থৈ এটা বন্ধ কোঠাত আবদ্ধ কৰিবলৈ বাধ্য হৈ পৰিছে বুলি ক'ব লাগিব। মই এক কৰুণ প্ৰতিচ্ছবি বুলি ক'ব লাগিব। মই মাতৃগৰাকীৰ ওচৰলৈ যাম, অকণমান আপুনি কওক আচলতে কেতিয়াবা কি হৈছিলে, অকণমান আগুৱাই আহক, কেতিয়াবা কি হৈছিলে ল'ৰাজন? 5 বছৰ হৈছে কিন্তু বহুত চিকিৎসা কৰা পৰাটো একো সুফল পোৱা নাই। তেওঁ এতিয়া বান্ধি থ'বলগীয়া গুলি খুলি দিলে মানে যেনি তেনি যায়, দোকানৰ বস্তু ভাঙে, দোকানৰ এতিয়া ভাঙে, মোবাইল ভাঙে, গাড়ী ভাঙে, গাড়ীখনৰ গ্লাছখন ভাঙি থৈছে, এতিয়া গোদৰেজ তেনেকৈ ভাঙে, বিছনাও ভাঙে, এতিয়া তলত শুৱাবলগীয়া বাধ্য হৈছে। ছোৱালী দুজনী, মোৰ ল'ৰাইহে এতিয়া খুলি দিলেও ভয় লগা হৈছে। কি নাম? মোৰ নাম মিনু ৰাজকোঁৱৰ আৰু আপোনাৰ পুত্ৰ? মোৰ গৌতম ৰাজকোঁৱৰ। কিমানমান বয়স হৈছে তেওঁ? এতিয়া 20 বছৰ চলি আছে। চৰকাৰে কিবা আহ্বান জনাব নেকি আপুনি? মই অনুৰোধ কৰিছোঁ চৰকাৰে যাতে কিবা এটা সহায় কৰে। এতিয়া এনেকৈ ধৰক কিমান বান্ধোনত থাকিব ল'ৰাটো, আপোনালোকৰ ফালৰ পৰা কিবা এটা যদি সহায় কৰে অনুৰোধ কৰিবলৈ। এতিয়া এমাহৰ বেছি হৈ গ'ল, তেনেকৈ ওলাই আহিব নোৱাৰোঁ, তেওঁৰ লগতে থাকিবলগীয়া হয়। ওলাই আহিলে কিজানি বেলেগ মানুহক মাৰে, ভয় ভাগত কৰে, গাড়ীও ওচৰ ভাঙে মেলে, মানুহ আহিলে সৰু সৰু ল'ৰা ছোৱালী আনি আহিলোঁ মাৰপিট কৰে, সেইকাৰণে ঘৰতে বান্ধি থ'বলগীয়া হৈছে। আপুনি মাতৃ হিচাপে একমাত্ৰ পুত্ৰক আজিৰ তাৰিখত কঠোৰভাৱে শাসন কৰিবলৈ বাধ্য হৈ পৰিছে, হয় কি ক'ব? এতিয়ানো কি ক'মতো, আপোনালোকে ধৰক বুজিছে এটা ল'ৰা জানো বান্ধোনত থাকিব পাৰে, জানো কেনেকৈ বান্ধি থ'ব পাৰে, মাকে কিমান কষ্টত ধৰক বান্ধিবলগীয়া হৈছে। এয়া আছিল মাতৃগৰাকীৰ ভাগ্য, আচলতে বৰ দুখৰ কথা বুলি ক'ব লাগিব, যিটো নেকি যিটো সময়ত একমাত্ৰ পুত্ৰক মাতৃগৰাকীয়ে বাধ্য পৰি আজি হাতে ভৰিয়ে বান্ধি এটা বন্ধ কোঠাত আবদ্ধ কৰিবলৈ বাধ্য হৈ গৈছে। সেয়েহে মাতৃগৰাকীয়ে আজি সহকাতৰভাৱে তেওঁ অনুৰোধ জনাইছে, যে ৰাজ্যৰ বিভাগীয় কৰ্তৃপক্ষলৈ অনুৰোধ জনাইছে, স্বাস্থ্য বিভাগলৈ অনুৰোধ জনাইছে, মুখ্যমন্ত্ৰীলৈ অনুৰোধ জনাইছে, যাতে পুত্ৰ একমাত্ৰ পুত্ৰক চিকিৎসাৰ বাবে যিকোনো এটা ব্যৱস্থা গ্ৰহণ কৰি দিয়ে। আৰু আমি ND24 তৰফৰ পৰা বিভিন্ন পক্ষলৈ আমি আহ্বান জনাইছোঁ, আপোনালোক যৎকিঞ্চিত সাহায্যই এই পৰিয়ালটো, এই যুৱকজনৰ মুখলৈ হয়তো হাঁহি মিঙিব, আপোনালোকৰ সহায় সহযোগিতা এই পৰিয়ালটোলৈ যি অমানিশা নামিছে নিশ্চয় উজ্জ্বলতাৰে ভৰপূৰ হৈ পৰিব অনাগত দিনত, আমিও তাকে কামনা কৰিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।